আপুনি জানেনে আপোনাৰ মৰমৰ গাড়ীখন কাৰোবাক বিক্ৰী কৰি দিলেও আপোনাৰ দায়িত্ব বা দায়বদ্ধতা যে শেষ হৈ নাযায় আপোনাৰ কিঞ্চিত হেমাহি বা আপোনাৰ অজ্ঞানতাই আপোনাৰ মৰমৰ গাড়ীখন বিক্ৰী কৰাৰ পিছতো গাড়ীখনৰ যি মূল্য আপুনি পাইছিল তাতকৈ বহু গুণ বেছি জৰিমনা ভৰিবলগীয়া হ'ব পাৰে সেই কথা হয়তো আপোনাৰ জ্ঞাত নহয় আমাৰ মটৰ ভেহিকেল এক্ট 1988 মতে এজন ক্ৰেতা বা বিক্ৰেতাৰ গাড়ী এখন কিনাৰ পিছত বা বেচাৰ পিছত কি দায়িত্ব বা দায়বদ্ধতা আছে সেই কথাও হয়তো আপোনাৰ জ্ঞাত নহয় এজন মটৰ গাড়ীৰ ৰেজিষ্টাৰ্ড ওনাৰ হিচাপে ইণ্ডিয়ান মটৰ ভেহিকেল এক্টত আপোনাক কি দায়িত্ব দিয়া হৈছে সেই বিষয়ে আজি আমি আমাৰ এই ভিডিঅ'টোত আলোচনা কৰাৰ চেষ্টা কৰিম লগতে এজন ক্ৰেতাৰো কি দায়িত্ব বা দায়বদ্ধতা আইনে দিছে সেই বিষয়েও জনোৱাৰ চেষ্টা কৰিম আজিৰ ভিডিঅ'টোত মটৰ ভেহিকেল এক্টখন কিমান ভয়ানক বা কিমান দায়িত্বশীল এখন আইন সেই বিষয়েও আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম আপুনি হয়তো নাজানে গাড়ী এখন বিক্ৰী কৰি দিয়াৰ পিছত সেই গাড়ীখন যদি ক'ৰবাত এক্সিডেণ্ট হয় বা সেই গাড়ীখনৰ যদি ইঞ্চুৰেঞ্চ ফেল হয় আৰু ইতিমধ্যে যদি ক্ৰেতাজনে তেওঁৰ নামত ট্ৰান্সফাৰ কৰি নলয় তেতিয়াহ'লে বিক্ৰেতাৰ বা ৰেজিষ্টাৰ্ড ওনাৰৰ কিমান দায়িত্ব কি দায়িত্ব থাকিব পাৰে সেই বিষয়েও আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিম আজিকালি আমাৰ সকলোৰে ঘৰত গাড়ী বা মটৰচাইকেল ইত্যাদি থাকেই গতিকে আজিৰ এই ভিডিঅ'টো সবৰে কাৰণে অত্যন্ত প্ৰয়োজনীয় ভিডিঅ' হ'ব এজন মটৰ গাড়ীৰ বা এখন মটৰচাইকেলৰ ৰেজিষ্টাৰ্ড ওনাৰে কি কৰিব লাগে নালাগে তেওঁৰ দায়িত্ব বা কৰ্তব্য কি আইনে দিছে সেই বিষয়ে গোটেইখিনি আমি আলোচনা কৰাৰ চেষ্টা কৰিম আজিৰ এই ভিডিঅ'টো সকলোৰে বাবে খুব প্ৰয়োজনীয় ভিডিঅ' হ'ব গতিকে মই সকলোকে অনুৰোধ কৰিম আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে অকণো স্কিপ নকৰাকৈ চায় আমি কেৱল মটৰ ভেহিকেল এক্টৰে দায়বদ্ধতাৰ কথা নকওঁ আমি মহামান্য উচ্চতম ন্যায়ালয়ত মটৰ ভেহিকেল এক্ট সংক্ৰান্তত কি জাজমেণ্ট আজিলৈকে দিছে বা কি ধৰণে আইন প্ৰণয়ন কৰিছে সেই বিষয়েও আলোচনা কৰাৰ চেষ্টা কৰিম আজিৰ এই ভিডিঅ'টোত গতিকে আৰম্ভণিৰ পৰা শেষলৈকে থাকক সেয়ে আমাৰ অনুৰোধ গতিকে বেছি কথা নকৈ আহক আজিৰ ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ মই বিকেকৰ এডভোকেট গুৱাহাটী হাইকোৰ্ট আৰু আপোনালোকে চাই আছে ল গুৰু আছাম এটা সম্পূৰ্ণ বনো অসমীয়া লিগেল চেনেল কেৱল মাত্ৰ আপোনালোকৰ বাবে কেইদিনমান আগত মোৰ চেম্বাৰলৈ এজন ব্যক্তি আহিছিল এটা এপিল ফাইল কৰিবৰ কাৰণে তেওঁৰ এপিলৰ বিষয়বস্তু হৈছে যে তেওঁৰ এগেইনষ্টে মটৰ এক্সিডেণ্ট ক্লেইম ট্ৰাইব্যুনেলে 13 লাখ টকাৰ ক্ষতিপূৰণ আদায় দিবৰ বাবে এটা অৰ্ডাৰ পাছ কৰিছে যিহেতু তেওঁৰ এখন গাড়ী এক্সিডেণ্ট হৈছিল আসলতে ঘটনাটো এনেকুৱা যে মানুহজনৰ এখন মটৰ গাড়ী আছিল আৰু সেই গাড়ীখন তেওঁ এজন ব্যক্তিক বিক্ৰী কৰিছিল কিছু বছৰ আগত সেই মটৰ গাড়ীখন বিক্ৰী কৰিছিল সাধাৰণ কেঁচা দলিল যোগে আৰু মানুহজনে তেওঁৰ পৰা সেল লেটাৰ কৰাই লৈছিল আৰু তেওঁ আশ্বাস দিছিল যে তেওঁৰ আৰচিখন তেওঁৰ নামলৈ ল'ব ট্ৰান্সফাৰ কৰি ল'ব গতিকে কোনো চিন্তা কৰিব নালাগে ইত্যাদি কৰি পেলাই কেঁচা দলিল যোগে টকা পইচা দি গাড়ীখন কিনি লৈ গৈছিল আৰু এই মানুহজন যিজন মোৰ চেম্বাৰলৈ আহিছিল যিজন অৰিজিনেল ৰেজিষ্টাৰ্ড অনাৰ তেখেতক বিশ্বাসত লৈ পেলাই তেখেতক গাড়ীখন সমজাই দিছিল কিন্তু তেওঁ তাৰ পিছত গাড়ীখন সমজাই দিয়াৰ পিছত আৰু কোনো কথাই সেই ক্ৰেতাজনৰ লগত আলোচনা কৰা নাছিল বা ফোন যোগে কেতিয়াও যোগাযোগ কৰি খবৰ লোৱা নাছিল যে গাড়ীখন তেওঁৰ নামত ট্ৰান্সফাৰ কৰি ল'লে নাই ৰেজিষ্টাৰ্ড ওনাৰশ্বিপটো ট্ৰান্সফাৰ হ'লে নাই সেই বিষয়ে কেতিয়াও ক'তো অনুসন্ধানো কৰা তেখেতে নাছিল সেইটো হৈছে এই কেছটোৰ মূল বিষয়বস্তু গাড়ীখন বিক্ৰী কৰাৰ ছমাহমান পিছত এই মানুহজনৰ ওচৰত যিজন মানুহে বিক্ৰী কৰিছিল যিজন মোৰ চেম্বাৰলৈ আহিছে তেখেতৰ ওচৰলৈ এটা বিশেষ থানাৰ পৰা এটা ফোন আহে আৰু ফোন যোগে পুলিচে তেখেতক জানিব দিয়ে যে তেওঁৰ নামত এখন গাড়ী আছিল সেই গাড়ীখন এটা বিশেষ জায়গাত দুৰ্ঘটনাত পতিত হৈছে এজন ব্যক্তিক খুন্দা মৰাৰ ফলত মানুহজন দুৰ্ঘটনাত ইতিমধ্যে মৃত্যু হৈছে আৰু যিটো সময়ত সেই এক্সিডেণ্টটো হৈছিল গাড়ীখনৰ ইঞ্চুৰেঞ্চ ফেইল আছিল গতিকে এই বিষয়ে পুলিচে তেওঁক জনায় আৰু তাৰ পিছতে তেওঁ কনচাৰ্ণ থানালৈ মাতি পঠিয়ায় আৰু সেই দুৰ্ঘটনাৰ ফলস্বৰূপেই যেতিয়া মটৰ এক্সিডেণ্ট ক্লেইম ট্ৰাইব্যুনেলে গোচৰটো যায় তেতিয়া এমএচিটি আদালতে গোটেইখিনি চালিজাৰি চাই এটা সিদ্ধান্তত উপনীত হৈছিল যে যেইটো মুহূৰ্তত গাড়ীখন এক্সিডেণ্ট হৈছিল সেই মুহূৰ্তত গাড়ীখনত কোনো ইঞ্চুৰেঞ্চ নাছিল আৰু ইঞ্চুৰেঞ্চ নথকা বাবেই গাড়ীখন যিহেতু ৰেজিষ্টাৰ্ড ওনাৰ মোৰ চেম্বাৰত যিজন ব্যক্তি আহিছে তেওঁই আছিল তেওঁৰ ওপৰত 13 লাখ টকাৰ জৰিমনা বিহে ক্ষতিপূৰণ হিচাপে যিজন ব্যক্তি আছে তেওঁৰ পৰিয়ালক দিবলৈ এৱাৰ্ড পাছ কৰে আৰু সেইটোৰ এগেইনষ্টতে এপিল ফাইল কৰিবলৈ এই ব্যক্তিজন মোৰ চেম্বাৰলৈ আহিছিল এতিয়া আমাৰ সকলোৰে মনলৈ এটাই প্ৰশ্ন আহিব যে যেহেতু সেই ব্যক্তিগৰাকীয়ে তেওঁৰ গাড়ীখন বেলেগ এজন দ্বিতীয় ব্যক্তিক বিক্ৰী কৰি দিছিল তেওঁক দখল সমজাই দিছিল সকলো নথিপত্ৰ সমজাই দিছিল তেওঁৰ হাতত একোৱেই নাছিল আৰু সেই সময়ত গাড়ীখনৰ এক্সিডেণ্ট জন মানুহৰ মৃত্যু হৈছিল তৎসত্ত্বেও কিয় এই মানুহজনৰ মূৰত 13 লাখ টকাৰ জৰিমনা এমএচিটি আদালতে জাপি দিলে এইটো এটা সাধাৰণ প্ৰশ্ন সকলোৰে মনলৈ নিশ্চিতভাৱে আজি আহিব আহক এই প্ৰশ্নসমূহৰে উত্তৰ বিচাৰি আজি আমি আমাৰ এই ভিডিঅ'টোত আইনৰ দিশবোৰ আলোচনা কৰোঁ
প্ৰথমতে আমি জানিম যে এজন মটৰ গাড়ীৰ ৰেজিষ্টাৰ্ড ওনাৰে যিজন মানুহৰ নামত আৰচিখন থাকে তেওঁৰ সেই গাড়ীখন কাৰোবাক বিক্ৰী কৰে আৰু সেই বিক্ৰী কৰাৰ পিছত তেওঁৰ কি দায়িত্ব থাকে মটৰ ভেহিকেল এক্ট 1988 মতে সেই বিষয়ে প্ৰথমে আমি জনাৰ চেষ্টা কৰোঁ মটৰ ভেহিকেল এক্টৰ সেকশন 50 মতে এজন ৰেজিষ্টাৰ্ড ওনাৰে যেতিয়া তেওঁৰ মটৰ গাড়ীখন কাৰোবাক বিক্ৰী কৰাৰ পিছত তেওঁৰ প্ৰথম দায়িত্ব বা কৰ্তব্য হৈছে গাড়ীখন বিক্ৰী কৰাৰ 14 দিনৰ ভিতৰত কনসেন্ট ডিটিঅত গৈ পেলাই য'ত আপোনাৰ গাড়ীখন ৰেজিষ্টাৰ্ড হৈ আছিলে তাত গৈ পেলাই ডিটিঅক সম্পূৰ্ণ নথিপত্ৰ সহকাৰে জনাব লাগিব যে এই গাড়ীখন বিক্ৰী কৰা হৈছে সেই মানুহজনৰ নথিপত্ৰ ইত্যাদি সম্পূৰ্ণ সম্বলিত এখন প্ৰপত্ৰত সহি কৰি জমা দিব লাগিব সেইটো হৈছে প্ৰথম দায়িত্ব এজন ৰেজিষ্টাৰ্ড ওনাৰৰ মটৰ গাড়ী বিক্ৰী কৰাৰ পিছত এই 14 দিনৰ ভিতৰত জনোৱাৰ কথাটো হৈছে যদি আপোনাৰ গাড়ীখন যিজন মানুহে কিনিছে তেওঁ আপোনাৰ ৰাজ্যৰ ভিতৰতে থাকে কিন্তু যদি ৰাজ্যৰ বাহিৰৰ কোনোবা ব্যক্তি হয় যিজনে গাড়ীখন কিনাৰ পিছত তেওঁ ৰাজ্যৰ বাহিৰলৈ লৈ যাব সেই ক্ষেত্ৰত সেকশন 48 মতে এটা নো অবজেকশন সাৰ্টিফিকেট আপুনি ল'ব লাগিব কনসেন্ট ডিটিঅৰ পৰা য'ত আপোনাৰ গাড়ীখন ৰেজিষ্টাৰ্ড হৈ আছে সেই ডিটিঅৰ পৰা লৈ পেলাই সেই কনসেন্ট ডিটিঅ য'ত ৰাজ্যৰ বাহিৰৰ জিএল এৰিয়াৰ ডিটিঅৰ ওচৰত গাড়ীখন থাকিব বুলি পেলাই আপোনাৰ ক্ৰেতাই জনাইছে তেওঁলৈ পঠিয়াব লাগিব 45 দিনৰ ভিতৰত গাড়ীখন বিক্ৰী কৰাৰ এই কথাটো মনত ৰাখিব গতিকে ৰাজ্যৰ ভিতৰত যদি কোনোবাই গাড়ীখন কিনে তেন্তে আপুনি গাড়ীখন বিক্ৰী হোৱাৰ 14 দিনৰ ভিতৰত কনসেন্ট ডিটিঅত সেই বিষয়ে জনাব লাগিব আৰু যদি ৰাজ্যৰ বাহিৰত হয় তেন্তে 45 দিনৰ ভিতৰত আপুনি কনসেন্ট ডিটিঅক জনাব লাগিব যে মোৰ এই গাড়ীখন সো মানুহে কিনিছে আৰু তেওঁ মোৰ পৰা লৈ গৈছে ইমান তাৰিখ মোৰ আৰু ইয়াত কোনো দায়িত্ব নাই সেই বিষয়ে আমাৰ মটৰ ভেহিকেল এক্টত প্ৰভিজন দিয়া আছে ফৰ্ম দিয়া আছে সেই ফৰ্মসমূহ ফিল আপ কৰি আপুনি 45 দিনৰ ভিতৰত জমা দিব লাগিব আমি ইতিমধ্যে এজন সেলাৰৰ মটৰ গাড়ী সেলাৰৰ দায়িত্ব সম্পৰ্কে জানিলো এতিয়া আহো এজন বায়াৰৰ দায়িত্ব বা কৰ্তব্য হিচাপে মটৰ ভেহিকেল এক্টে কি কৈছে এজন বায়াৰে অৰ্থাৎ যিজন ব্যক্তিয়ে মটৰ গাড়ী কিনিব তেওঁৰ আমাৰ মটৰ ভেহিকেল এক্টে দায়িত্ব বা কৰ্তব্য দিছে যে তেওঁ মটৰ গাড়ীখন কিনাৰ 30 দিনৰ ভিতৰত গোটেই ডকুমেণ্টেৰে সৈতে প্ৰপত্ৰ ফিল আপ কৰি কনসেন্ট ডিটিঅক জনাব লাগিব আবেদন কৰিব লাগিব যে যেহেতু এই মটৰ গাড়ীখন অমুকৰ নামত আছিল তেওঁৰ পৰা মই কিনিছো এয়া মোৰ নথিপত্ৰ এই গোটেইখিনি সম্বলিত নথিপত্ৰৰে সৈতে মই আবেদন আজি আপোনাক জনাইছো যে আপুনি এই গাড়ীখন তেখেতৰ নামৰ পৰা মোৰ নামলৈ ট্ৰান্সফাৰ কৰি দিব লাগে গতিকে সেইটো হৈছে ট্ৰান্সফাৰ এপ্লিকেশন অৰ্থাৎ এজন বিক্ৰেতাৰ ক্ষেত্ৰত আমি সময় পাম 14 দিন আৰু এজন ক্ৰেতাৰ ক্ষেত্ৰত 30 দিন 14 দিনৰ ভিতৰত বিক্ৰেতাই জনাব লাগিব যে মই গাড়ীখন বিক্ৰী কৰিছো আৰু ক্ৰেতাই 30 দিনৰ ভিতৰত গাড়ীখন তেওঁৰ নামলৈ ট্ৰান্সফাৰ কৰিবৰ কাৰণে আৰচিখন ট্ৰান্সফাৰ কৰিবৰ কাৰণে সংশ্লিষ্ট ডিটিঅক আবেদন জনাব লাগিব কিন্তু আমি সাধাৰণতে দেখা পাওঁ যে এজন বায়াৰে গাড়ীখন কিনি লৈ যোৱাৰ পিছত তেওঁ বহু দিনলৈ গাড়ীৰ আৰচি ট্ৰান্সফাৰ নকৰে এইটো সম্পূৰ্ণ ভুল আৰু বেআইনী কথা এই ক্ষেত্ৰত বায়াৰতকৈও কিন্তু সেলাৰৰ দায়িত্ব অধিক বেছি বা অধিক গুৰুত্বপূৰ্ণ এই ক্ষেত্ৰত আমি সাধাৰণতে দেখা পাওঁ যে এজন বায়াৰে গাড়ীখন কিনি ঘৰলৈ লৈ যোৱাৰ পিছত তেওঁ সম্পূৰ্ণ শান্তিৰ নিদ্ৰাৰে কেইবামাহো শুই থাকে তেওঁ গাড়ীখন ট্ৰান্সফাৰ নকৰে তেওঁৰ নিজৰ নামলৈ সেইটো সম্পূৰ্ণ ভুল আৰু বেআইনী কথা এই ক্ষেত্ৰত সেলাৰ অতি বেছি সজাগ হোৱা উচিত তেওঁ সঘনাই বায়াৰক প্ৰেছাৰাইজ কৰিব লাগে যে গাড়ীখন আপুনি আপোনাৰ নামলৈ ট্ৰান্সফাৰ কৰক কিয় ইমান দিনে ট্ৰান্সফাৰ কৰা নাই ইত্যাদি এই ক্ষেত্ৰত আজিকালি পৰিবহন.gov.in ৱেবছাইটত গৈ লগ ইন কৰিও আৰচি ট্ৰান্সফাৰ হ'ল নে নাই চেক কৰিব পাৰো গতিকে আজি এইটো আমাৰ সুবিধা হৈছে যে আমি সহজতে এখন গাড়ী কাৰোবাৰ নামত ট্ৰান্সফাৰ হ'ল নে নাই বা সেই গাড়ীখনৰ বৰ্তমান ৰেজিষ্টাৰ্ড ওনাৰ কোন আমি জনাৰ সুযোগ পাম এই ৱেবছাইটটোৰ যোগে গতিকে এজন সেলাৰে গাড়ীখন বিক্ৰী হোৱাৰ পিছত সঘনাই এই ৱেবছাইটটো চেক কৰি থাকিব লাগে যে তেওঁৰ পৰা যিজন মানুহে গাড়ীখন কিনিছিল নিজৰ নামলৈ আৰচিখন ট্ৰান্সফাৰ কৰিলে নাই কিন্তু সেলাৰজনে বায়াৰক সঘনাই ৰিকুৱেষ্ট কৰা সত্ত্বেও যদি বায়াৰজনে তেওঁৰ নামলৈ আৰচি ট্ৰান্সফাৰ নকৰে সময়মতে আৰচি ট্ৰান্সফাৰ নকৰে সেই ক্ষেত্ৰত সেলাৰে কি কৰা উচিত বা আইনে এই ক্ষেত্ৰত কি প্ৰাৱধান তেখেতক দিছে অকমান জনাৰ চেষ্টা কৰোঁ যদি বায়াৰক সঘনাই অনুৰোধ কৰা সত্ত্বেও বায়াৰে তেওঁৰ নিজৰ নামলৈ আৰচিখন ট্ৰান্সফাৰ কৰি নলয় তেতিয়াহ'লে সেলাৰে তেওঁক এখন এডভকেটৰ যোগে বা অধিবক্তাৰ যোগেদি লিগেল নটিচ প্ৰেৰণ কৰি তেখেতক ক'ব পাৰে বা ইনষ্ট্ৰাকশ্যন দিব পাৰে আৰু তাৰ পিছতো যদি বায়াৰে সেই বিষয়ে কোনো গুৰুত্ব নিদিয়ে তেতিয়া সংশ্লিষ্ট থানাত এফআইআৰ লজ কৰিব পাৰে তেতিয়া অলপ হলেও সেলাৰজনৰ যিটো ৰেজিষ্টাৰ্ড ওনাৰশ্বিপৰ ৰেছপন্সিবিলিটি বা লায়াবিলিটি অলপ হলেও কম হোৱাৰ চান্স থাকে এতিয়া প্ৰশ্ন হৈছে যে গাড়ীখন কিনাৰ পিছত বায়াৰে যদি সময়মতে গাড়ীখনৰ আৰচি ট্ৰান্সফাৰ নকৰে আৰু সেই গাড়ীখনৰ দ্বাৰা কিবা অনৈতিক কাৰ্যকলাপ সংগঠিত হয় যেনে ড্ৰাগছ সৰবৰাহ বা অন্যান্য যিকোনো বেআইনী কাৰ্যকলাপ সংগঠিত কৰা হয় তেন্তে দায়ী কোন হ'ব যিজন মানুহে গাড়ীখন কিনিছিলে যিজনৰ দখলত গাড়ীখন আছে তেওঁ হ'ব নে ৰেজিষ্টাৰ্ড ওনাৰ যিজনে বিক্ৰী কৰিছিল তেওঁ হ'ব আহক এই বিষয়ে অলপ আলোচনা কৰোঁ এই সন্দৰ্ভত মহামান্য উচ্চতম ন্যায়ালয়ে 2018 চনৰ এটা গোচৰত
প্ৰকাশ চন্দ দাগা ভাৰ্চেছ সবিতা শৰ্মা এণ্ড আদাৰ্ছ নামৰ গোচৰটোত সম্পূৰ্ণ স্থিতি স্পষ্ট কৰি কৈছে যে যেতিয়ালৈকে মটৰ ভেহিকেল এটাৰ বা মটৰ গাড়ী এটাৰ RC ট্ৰান্সফাৰ নহয় তেতিয়ালৈকে যিকোনো দায়িত্ব অৰিজিনেল ওনাৰৰ ওপৰতেই থাকিব আৰু তেওঁ বহন কৰিব লাগিব সেই দায়িত্ব। গতিকে আমি এই ক্ষেত্ৰত সদায় সজাগ হ'ব লাগিব। গতিকে এটা কথা আপোনালোকে আজি নিশ্চিত হ'ব পাৰিলে আশা কৰোঁ এই ভিডিঅ'টোৰ দ্বাৰা, যেতিয়ালৈকে আপুনি বিক্ৰী কৰা গাড়ীখন আপোনাৰ ক্ৰেতাই তেওঁৰ নামলৈ ট্ৰান্সফাৰ কৰি নলয় বা RC ট্ৰান্সফাৰ কৰি নলয় তেতিয়ালৈকে কিন্তু আপোনাৰ মূৰতেই সম্পূৰ্ণ দায়িত্ব থাকিব বা দায়বদ্ধতা থাকিব। গাড়ীখনৰ দ্বাৰা যদি কিবা দুৰ্ঘটনা বা কিবা সংঘটিত হয় বা যিকোনো কাৰ্যকলাপ সংঘটিত হয় সেইটো আপোনাৰ দ্বাৰাই সংঘটিত হোৱা বুলি আইনে ক'ব। গতিকে এই ক্ষেত্ৰত আপুনি সদায় সজাগ হ'ব। বহু দুষ্ট বায়াৰক আমি জানো বা পাইছোঁ, আমাৰ প্ৰফেশ্যনেল কেৰিয়াৰত আমি দেখিছোঁ যে তেওঁলোকে মটৰ গাড়ী কিনি লৈ যোৱাৰ পিছত সেই গাড়ীখন তেওঁলোকৰ নামত ট্ৰান্সফাৰ নকৰে, তেওঁলোকে অৰিজিনেল ওনাৰৰ নামতে চলায় আৰু চলাই পেলাই বহু অনৈতিক বা বেআইনী কাৰ্যকলাপ সংঘটিত কৰে, দুৰ্ঘটনাত পতিত হয় আৰু তাৰপিছত এই সাধাৰণ বিক্ৰেতাজন যিজনে বিশ্বাসত গাড়ীখন আন এজনক বিক্ৰী কৰি দিয়ে যে তেওঁৰ RC ট্ৰান্সফাৰ কৰিব, যথেষ্ট বিপদৰ সন্মুখীন হ'বলগীয়া হয়। গতিকে এই ক্ষেত্ৰত আপোনালোক সদায় সজাগ হ'ব। মোৰ বিনম্ৰ অনুৰোধ যে গাড়ীখন বিক্ৰী কৰাৰ পিছত এটলিষ্ট 14 দিনৰ ভিতৰত কনচাৰ্ণ DTOক জনাব। মই আজি এই ভিডিঅ'টোত যিধৰণে ক'লো যে এই গাড়ীখন বিক্ৰী হৈ গৈছে, গোটেই নথি পত্ৰখিনি সম্বলিত দিব, তেতিয়া আপোনাৰ দায়বদ্ধতা বা দায়িত্ব যথেষ্টখিনি লাঘৱ হ'ব বা আইনেও আপোনাক নিৰ্দোষী বুলি কোৱাৰ সুযোগ পাব। আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ আজি যথেষ্ট উপকাৰত আহিব আৰু যদি ভাল লাগে ভিডিঅ'টো চাই যদি ভাল লাগে এটা লাইক দিব, শ্বেয়াৰ কৰি আনক জনাৰ সুযোগ দিব আৰু এই চেনেলটোত যদি আপোনালোকে নতুন হয় তেন্তে ছাবস্ক্ৰাইব কৰি আমাৰ পৰৱৰ্তী ভিডিঅ'সমূহ পোৱাৰ সুযোগ দিব। আমাৰ এই লগুৰু আছাম চেনেলটো সম্পূৰ্ণ বিনামূলীয়াভাৱে আইন সাহায্য দিয়াৰ অৰ্থেই আমি আৰম্ভ কৰিছোঁ। আশা কৰোঁ আপোনালোকৰ যিকোনো সমস্যা যিকোনো সময়ত আইন সম্বন্ধীয় হ'লে আমাৰ লগত যোগাযোগ কৰিব। আমাৰ লিংক ডেছক্ৰিপশ্যনত গোটেইখিনি দিয়া আছে, আমাক কেনেদৰে যোগাযোগ কৰিব আৰু আমি চেষ্টা কৰিম আপোনালোক সকলো সমস্যা সমাধানৰ উত্তৰ এই ভিডিঅ' যোগে দিয়াৰ। এটা কথা আজি আকৌ সোঁৱৰাব বিচাৰিছোঁ যে এই দেশ আপোনাৰ, এই আইন আপোনাৰ আৰু আইন জনাৰ দায়িত্বও কিন্তু আপোনাৰেই।